রাজ্যত এতিয়া চৌদিশে ভিন্ন অত্যাধুনিক আকাৰৰ ভেলাঘৰ, কিন্তু প্ৰতিযোগিতাৰ নামত হেৰাই গৈছে যেন অতীজৰ মেজিঘৰ বা ভেলাঘৰসমূহ। তাৰ ঠাই লৈছে দক্ষিণ ভাৰতৰ লগতে কেতবোৰ ঐতিহাসিক স্থানৰ আকাৰৰ ভেলাঘৰ, কিন্তু তাৰ বিপৰীতে সম্পূৰ্ণ অতীজৰ আৰ্হিত মেজিঘৰ প্ৰস্তুত হৈছে তেজপুৰৰ দগৰবটীয়া বেজচুবুৰীত। এই অঞ্চলৰ যুৱকসকলে নিজে নৰা কাটি আনি নৰাৰে সাজিছে এই মেজিঘৰ। নতুন প্ৰজন্ম যাতে অসমীয়াৰ বিহুঘৰ বা মেজিঘৰ আহি পাহৰি নাযায় আৰু অতীতৰ মাজতে যাতে নতুনক বিচাৰি পায় তাৰ বাবে এই ব্যৱস্থা কৰিছে যুৱকসকলে, য'ত উৰুকান্যা অঞ্চলটোৰ বৃদ্ধ জীয়াৰী বোৱাৰী যুৱক যুৱতী প্ৰায় 400+ লোকে একেলগে ভোজ ভাত খাব। চাওঁচোন তেজপুৰত দ পৰ্বতীয়া বেজ চুবুৰী ৰাইজে কিদৰে প্ৰস্তুতি চলাইছে। সকলো ৰাইজলৈকে মাঘৰ বিহুৰ ওলগ যাচিলোঁ। আৰু আমাৰ এইখন আমাৰ দ পৰ্বতীয়া বেজৰ চুবুৰী, আমাৰ বিহুঘৰ আপোনাৰ প্ৰত্যেক বছৰেই আমি বনোৱা হয়। আমি মেজিঘৰ ভেলাঘৰ একেলগে বনাওঁ। আৰু আমাৰ মেজিঘৰ ভেলাঘৰৰ আচলতে অৰিজিনেল মেজিঘৰ ভেলাঘৰ হয়। এতিয়া ক'ৰবাত ক'ৰবাত দেখিছোঁ কোনোবাই মন্দিৰ বনাইছে, কোনোবাই মৃত্যুঞ্জয় বনাইছে, কোনোবাই বাছ বনাইছে, তাৰপাছত প্লেন বনাইছে। সেইবিলাকতো নৱপ্ৰজন্মই, এতিয়া নৱপ্ৰজন্মক দেখুৱাবলগীয়া হ'লে কি সেয়া মেজিঘৰ ভেলাঘৰ বুলি দেখাব নেকি? সেয়াতো নহয়। আচলতে মেজিঘৰ ভেলাঘৰ হ'ল আমাৰ এয়া এনেকুৱাই হয়, আমি যেনিবা অকণমান দেখনীয় কৰিছোঁ, ডিজাইন কৰি পেলাই দেখনীয়টো কৰিছোঁ। আৰু আমাৰ উৰুকাৰ দিনা দুপৰীয়া আমাৰ প্ৰায় 600-650 মানুহে আমাৰ একেলগে আমাৰ ইয়াতে ভোজটো খোৱা হয়।